সো বৰপেটা চিকিৎসা মহাবিদ্যালয়ত ধৰক বিভিন্ন সা সুবিধা আছিলে আৰু ধৰক আমাৰ কিছুমান আপোনালোকৰ সহায়ত বা আপোনালোকৰ পৰামৰ্শত চিকিৎসা মহাবিদ্যালয়খনৰ পৰিসৰ বৃদ্ধি হৈ গৈ আছে আৰু সেইটো বহুত মানুহে এটা মানে অনুৰোধ কৰিছিল যে আমি গধূলি যদি আহিব পাৰোঁ আগবেলা আমাৰ অলপ ভিৰ ভাৰ হয় গতিকে আমাৰ এম আৰ আই সেৱা আমাৰ গধূলি 4টাৰ পৰা 6টা বজালৈকে কৰা হৈছে আৰু দ্বিতীয়তে বাকী ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ মঙ্গলবাৰ বুধবাৰ আৰু বৃহস্পতিবাৰ এই তিনিটা বাৰত প্ৰথমতে আমি আৰম্ভ কৰিছোঁ এই তিনিটা বাৰত আমি গধূলিৰ বহিৰ্বিভাগ আৰম্ভ কৰিছোঁ আমি বহুকেইটা বিভাগ সাঙুৰি লৈছোঁ এই বিভাগকেইটাৰ ভিতৰত আছে আমাৰ মানসিক ৰোগ বিভাগ আমাৰ লগত মানসিক ৰোগ বিভাগৰ চিকিৎসক আছে আৰু মানসিক ৰোগ বিভাগৰ আমাৰ আউটডোৰ সদায় সপ্তাহত দৈৰ্ঘৰ বাহিৰে চলে তথাপি মানে কিছুমান ক্ষেত্ৰত দেখা যায় তেখেতসকলক আহি কিছুমান ৰোগীয়ে অনুৰোধ কৰে যে আমি অলপ মানে প্ৰাইভেচি বিচাৰোঁ গতিকে যদি পাৰে তেনেকুৱা আমি মানসিক ৰোগ বিভাগৰ কাৰণে বুধবাৰটো ৰাখিছোঁ বাকী মঙ্গলবাৰে আমাৰ মেডিচিন ৰোগ বিভাগৰ আছে মেডিচিন ৰোগ বিভাগৰ আমাৰ ডক্টৰ সুৰেশ শৰ্মা তেখেতে পালমাৰী মেডিচিনৰ বিশেষজ্ঞ তেখেতে এজমা ক্লিনিক ধৰক এজমা বা আমাৰ এইটো এজমা বুলি এটা অলপ মানে এজমা ৰোগটো বুলি ক'লে অলপ হেৰি হয় এইটো আপোনাৰ লাঙৰ যদি কাৰোবাৰ উশাহ লোৱাত অসুবিধা থাকে তাৰ কাৰণে আমি মঙ্গলবাৰে কৰিছোঁ তাত স্পাইৰোমেট্ৰি টেষ্টৰো ব্যৱহাৰ কৰা হৈছে আৰু স্পাইৰোমেট্ৰি টেষ্টেৰে আমাৰ লাঙৰ ফাংচনো চাব পাৰোঁ তাৰ বাহিৰে আপোনাৰ বুধবাৰে আৰু বৃহস্পতিবাৰে মেডিচিন ৰোগৰো আছে চাৰ্জাৰী বিভাগৰো আছে অৰ্থ বিভাগৰো আছে চাৰ্জাৰী বিভাগৰ আপোনালোকে চবেই জানে এই গোটেইকেইটা বিভাগৰে আমাৰ বহিৰ্বিভাগ সদায় চলে মোৰ লগত চাৰ্জাৰী বিভাগৰ মুৰব্বী অধ্যাপকো আছে আৰু তেখেতেও নিজে ভলেণ্টিয়াৰ কৰিছে তেখেতেও এটাবাৰ লৈছে মঙ্গলবাৰে তেখেতে লৈছে চ' আমাৰ মেডিচিন বিভাগ পালমৰী মেডিচিন বিভাগ চাইকেট্ৰি বিভাগ চাৰ্জাৰী বিভাগ অৰ্থপেডিক্স বিভাগ আৰু এটা এডোলেচেণ্ট ক্লিনিক আমি ধৰক যোৱাকালিও আমাক ড্ৰাগ এৱাৰনেছ ডিষ্ট্ৰিক্ট লেভেলৰ এখন সভা হৈছিল আমি বৰপেটা জিলাত মানে দেখা গৈছে যে বহুখিনি মানে সুৰাসক্ত বহুতে সুৰাভক্তৰ মানে সুৰাৰ প্ৰতি আসক্তি সৰু সৰু ল'ৰা ছোৱালীবিলাকো তাৰ কাৰণে আপোনালোকৰ সহায় বিচাৰিম আৰু এই ক্ষেত্ৰত ৰাইজে বা অভিভাৱকে পদক্ষেপ ল'ব লাগিব যে আমি ডি এডিকশ্যনৰ কাৰণেও বুধবাৰে আমি এটা ব্যৱস্থা ৰখা হৈছে মানসিক ৰোগ বিভাগৰ বহিৰ্বিভাগত আৰু বৰ্তমান আপুনি কৰা প্ৰশ্নটো বৰ্তমান অসম চৰকাৰৰ সহায়ত আমি বৰপেটা চিকিৎসালয়ত বহুখিনি আমি যন্ত্ৰ পাতি পাইছোঁ ব্ৰংকোস্কোপি মেচিন আহিছে আৰু এটা মানে হাই ৰেঞ্জ ছ'ন'গ্ৰাফি মেচিন বুলি কয় ছ'ন'গ্ৰাফি মেচিন এটা আহিলে আমাৰ এটা 256 লাইছৰ চিটি স্কেন এটা আহি আছে আমাৰ চৰ্মৰোগ বিভাগতো বহুখিনি মেচিন আহিছে য'ত নেকি আমি ধৰক কিছুমান দাগ গুচোৱা বা টেটুৰ কাৰণে যিবিলাক আছিল সেইবিলাকো বহুদিনৰ পৰা আহি আপোনালোকেও কেতিয়াবা কৈছিলে গতিকে সেই ধৰণৰ মেচিনো আহিছে আমাৰ চকু ৰোগ বিভাগতো আমাৰ মেচিন আহিছে গতিকে বহুখিনি যন্ত্ৰ পাতি আহিছে গতিকে মই ভাবোঁ যে ৰাইজে এই সহায় ল'ব পাৰিব আৰু গধূলিৰে আমি যিটো বহিৰ্বিভাগ আৰম্ভ কৰিছোঁ এইটো আপোনালোকৰ সহায় বিচাৰিম যাতে ৰাইজৰ মাজত আপোনালোকে বাতৰি আপোনালোকৰ মাধ্যমেৰে লৈ যায় আৰু ৰাইজে যাতে এই সহায়ৰ দ্বাৰা উপকৃত হয় হয় আপোনালোকে আগতেও কৈছিলে যে বৰপেটা চিকিৎসা মহাবিদ্যালয়ত আমাৰ ৰোগীৰ অভিভাৱকে বহুত সময়ত ভিৰ কৰে আৰু আপোনালোকৰ বাতৰিত বহুবাৰ সম্পৰ্কিত হৈছে ইয়াৰ সুযোগ লৈ অচিনাকি ব্যক্তিয়ে বহু ধৰণৰ আমাৰ সাধাৰণ লোকক লুটপাতো কৰিছিল বা দালালিও কৰিছিল ব্লাড বেংকত গতিকে এই গোটেইখিনি মানে ফেক্টৰ প্ৰতি লক্ষ্য ৰাখি তথা আপোনালোকৰ প্ৰেছৰ লগতো আমি আলোচনা কৰি পেলাই কিছুমান মানে আমাৰ স্থানীয় মানুহলৈ আলোচনা কৰি আমি এতিয়া দুখন কাৰ্ডৰ ব্যৱস্থা কৰিছোঁ এখন ৰঙা কাৰ্ড আগতে নাছিলে এইটো আমি তিনিটা এইখন আমি 24 আৱাৰ্ছ এপ্লিকেবল দিয়া আছে 24 ঘণ্টাই প্ৰযোজ্য কিন্তু ৰোগীজন যাওঁতে কাৰ্ডখন জমা দি যাব লাগিব আৰু এখন কাৰ্ড কৰিছোঁ আমাৰ এতিয়া বৰ্তমান ৰোগী দেখা কৰাৰ সময়ত 3টাৰ পৰা 5টালৈকে কৰিছোঁ এখন হালধীয়া কাৰ্ড অৱশ্যে ইয়াৰ ব্যতিক্ৰম ৰখা হৈছে যদি কোনোবা ৰোগীৰ গুৰুতৰভাৱে অসুস্থ হয় যদি এজন অভিভাৱক নহয় দুজন লাগে আমি দুখন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰা হৈছে তাৰ বাহিৰেও কোনোবা ৰোগীৰ অভিভাৱকে যদি ঔষধ লৈ আহিছে বা খাদ্য পাতি লৈ আহিছে যদিও খাদ্য পাতিৰ যোগান আমাৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা চৰকাৰৰ দ্বাৰা আয়োজিত ধনেৰে কৰা যায় তথাপিও কিছুমান ক্ষেত্ৰত কেতিয়া কিছুমান ৰোগীৰ অভিভাৱকে বিচাৰে যে আমি তেওঁলোকে নিজে বনাই ঘৰৰ পৰা আনিব দিব বিচাৰে গতিকে এই তেনেকুৱা ক্ষেত্ৰত এখন ব্যতিক্ৰম হ'ব 3টাৰ পৰা 5টালৈকে আৰু বাকীখিনি মানে এজ ইউজুৱেল চলিব